Hello everyone, welcome to current affairs session of Assamese Academy. আমি প্ৰত্যেক উইকৰ কাৰেণ্ট এফেয়াৰ্ছখিনি আমি কভাৰ কৰোঁ। এই যোৱা সপ্তাহত যিখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক আছিলে তাৰে 7টা টপিক মই আজি ল'ব ওলাইছোঁ। প্ৰথম যিটো টপিক আছিলে ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি অন মৰাণ হাইৱে। এইটো আমি আজি ৰিচেণ্টলি আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত আহি ইনাগুৰেট কৰিছে। মৰাণৰ যিটো এইটো ষ্ট্ৰেটেজিক আমাৰ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিটো নৰ্থ ইষ্টৰ এইটো আমাৰ প্ৰথম যিটো আমাৰ অসমত হৈছে মৰাণত হৈছে। ছেকেণ্ড টপিকটো আছামিজ গামোচা গেটছ নেশ্যনেল স্পটলাইটেড পৰীক্ষা পে চৰ্চা। আমি অকণমান অসমীয়া গামোচাৰ বিষয়ে চাম, যিটো আমাৰ অসমৰ কালচাৰেল প্ৰাইড হয়। অসমীয়া গামোচা কেই প্ৰকাৰ থাকে, যিহেতু অসমীয়া গামোচাই 2024 GI টেগ পাবলৈ সক্ষম হৈছে, এই টপিকটোৰ বিষয়ে চাম। এই টপিকটোক আমি আছাম কালচাৰৰ লগত লিংক কৰি চাব পাৰোঁ। তাৰ পিছৰ 3 নম্বৰ টপিকটো হৈছে নাগাৰা নাম দ্য ৰিডমিক সোল অফ দ্য লোৱাৰ আছাম ডিভোশ্যন। নাগাৰা নাম আমাৰ যিটো এটা ফ'ক মিউজিক, আমাৰ ফ'ক মিউজিক অফ আছাম, যিখিনি আমি ফ'ক বা লোক মিউজিক বা আমাৰ যিখিনি লোক সংস্কৃতিৰ এটা পাৰ্ট হয়, এইটো আমি আছাম কালচাৰৰ লগত এই পাৰ্টটো এছ'চিয়েট কৰি চাব পাৰোঁ। ফ'ৰ্থ টপিকটো হৈছে ইউনিয়ন বাজেট এংকৰ নৰ্থ ইষ্ট এট দ্য হাৰ্ট অফ ইণ্ডিয়াছ গ্ৰ'থ ষ্টৰী। ইউনিয়ন বাজেটে আমাৰ অসম বা নৰ্থ ইষ্টক কিমান ছিগনিফিকেঞ্চ দিছে। আমি যথেষ্টখিনি এবাৰ গুৰুত্বপূৰ্ণ ছিগনিফিকেণ্ট ইউনিয়ন বাজেটত অসম বা নৰ্থ ইষ্টে পাইছে, এই টপিকটোৰ বিষয়ে চাম। তাৰপিছত ইণ্ডিয়া জাম্প 5 প্লেচেছ অন কৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স 2025। আমাৰ যিটো এটা বাৰ্লিন বেছ NGO ট্ৰান্সপেৰেঞ্চি ইণ্টাৰনেশ্যনেলে প্ৰত্যেক বছৰে কৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স উলিয়াই। তাত আমাৰ ইণ্ডিয়াৰ পজিশ্যন কৰাপশ্যন ইণ্ডেক্সত এইবাৰ অকণমান ভাল হৈছে। আগতে 96 পজিশ্যনৰ পৰা যোৱাবাৰ এইবাৰ 91 পজিশ্যন পাবলৈ সক্ষম হৈছে। মাইজান ৱেটলেণ্ড, এই টপিকটোৰ বিষয়ে চাম। তাৰপিছত যিটো লাষ্ট টপিক কুমাৰ ভাস্কৰ বৰ্মা সেতু ট্ৰান্সফৰ্ম গুৱাহাটী নৰ্থ গুৱাহাটী কানেক্টিভিটি। আমাৰ যিখন গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত যিখন দলং আজি মোদী ডাঙৰীয়াই আহি দেশৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই উদ্বোধন কৰিছেহি, এই ব্ৰিজখনৰ বিষয়েও আমি অকণমান চাম। আৰু এই ব্ৰিজখন নামাকৰণ কৰা হৈছে এজন ফেমাছ হিষ্টৰিকেল কেৰেক্টাৰ, আমাৰ বৰ্মন ডাইনেষ্টিৰ শেষৰজন ৰজা কুমাৰ ভাস্কৰ বৰ্মনৰ নামত। যিটো প্ৰথম টপিক আছিলে ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি অন মৰাণ হাইৱে। প্ৰাইম মিনিষ্টাৰ ইজ ছেড টু ইনাগুৰেট দ্য ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি অন দ্য মৰাণ হাইৱে ইন আছাম ডিউৰিং দ্য ডে লং ভিজিট টু February 14 উইথ দ্য ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ কণ্ডাক্টিং এন এয়াৰ শ্ব' টু ডেমনষ্ট্ৰেট ইট অপাৰেশ্যনেল ৰেডিনেছ। আজিৰ দিনটো 14 তাৰিখে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিছে অসমত, আৰু তেখেতে আমাৰ যিটো এইটো ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিটো মৰাণত উদ্বোধন কৰিছে। আৰু তাত এতিয়া ইণ্ডিয়ান এয়াৰ ফ'ৰ্চে এটা তাত এয়াৰ শ্ব' কণ্ডাক্ট কৰিছে। একচুৱেলি ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিটো কি হয় তাৰ বিষয়ে আমি অকণমান চাওঁ। দ্য মৰাণ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি ইজ এ 4.2 কিলোমিটাৰ ষ্ট্ৰেচ অফ নেশ্যনেল হাইৱে ডিজাইন টু ফাংচন এজ এন এয়াৰ ষ্ট্ৰিপ ডিউৰিং দ্য ইমাৰ্জেঞ্চিছ। এইটো এটা নেশ্যনেল হাইৱেৰ লগত এটা 4.2 কিলোমিটাৰ এটা ষ্ট্ৰেচ, যিটো এলং দ্য নেশ্যনেল হাইৱেৰ লগতে আছে। ইমাৰ্জেঞ্চিৰ সময়ত প্লেন বা ফ্লাইটবিলাকে ইয়াত লেণ্ডিং কৰিব পাৰিব। ঠিক আছে, এইটোৰ কাৰণে এই ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিটো বনোৱা হৈছে। It allow military and rescue aircraft to land and take off when regular air base was unavailable. যদি ৰেগুলাৰলি এয়াৰ বেছবিলাক যদি আনএভেইলেবল হয় বা কিবা আনএভেইলেবল হয়, তেতিয়া এইটোক এটা ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি হিচাপে এয়াৰক্ৰাফ্টবিলাকে ইউজ কৰিব পাৰিব। কাৰণ আমি জানো অসম বা নৰ্থ ইষ্ট আমাৰ এইখন বহুতো ষ্ট্ৰেটেজিক আমাৰ এইটো এটা লোকেশ্যন হয় জিঅ'গ্ৰাফিকেলি। আমাৰ বহুতকেইখন ইণ্টাৰনেশ্যনেল কাণ্ট্ৰি নৰ্থ ইষ্টৰ লগত শ্বেয়াৰ কৰে, যেনেকৈ চাইনা হ'ল, আমাৰ ম্যানমাৰ হ'ল, বাংলাদেশ, ভূটান। এইটো এটা ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি বা এয়াৰ বেছ ফেচিলিটি হ'ব মৰাণ। এয়াৰক্ৰাফ্ট ছাচেছ C-130 ট্ৰান্সপৰ্ট প্লেনছ এণ্ড সুখoi ফাইটাৰ জেট হেভ অলৰেডি ছাকচেছফুলি কণ্ডাক্টেড ৰিহাৰ্চেল। এইবিলাক সুখoi বা C-130 যিখিনি এয়াৰক্ৰাফ্টখিনি অলৰেডি ছাকচেছফুলি তেখেতসকলে লেণ্ডিং কৰিলে বা অলৰেডি তেখেতসকলে ট্ৰায়েল কমপ্লিট কৰিলে। কি ফিচাৰ্ছ হাইৱে বেছ এয়াৰ ষ্ট্ৰিপ উইথ ৰেইন ফেচ কনক্ৰিট ছাৰ্ফেচ, ন' চেণ্ট্ৰেল ৰিভাইডাৰ এনেবলিং ইউজ এজ এ ৰানৱে। ইয়াত ৰাস্তাটো কোনো ডিভাইডাৰ নাথাকিব, কাৰণ এইটো লেণ্ডিঙৰ ক্ষেত্ৰত ইমাৰ্জেঞ্চি লেণ্ডিঙত এইটো এটা সুবিধা প্ৰদান কৰিব। কেপেবল অফ হেণ্ডলিং ফাইটাৰ জেটছ এণ্ড ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট, দুইটা টাইপৰ এয়াৰক্ৰাফ্ট ইয়াত হেণ্ডলিং কৰিবলৈ সক্ষম হ'ব, ফাইটাৰ জেট এজ ৱেল এজ ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট। ডিজাইন ফৰ ডিফেন্স অপাৰেশ্যনছ ডিজাষ্টাৰ ৰেছপন্স এণ্ড ৰেস্কিউ মিছনছ। আৰু এই যিটো মৰাণত যিটো আমাৰ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি যিটো বনোৱা হৈছে, তাত তিনিটা ক্ষেত্ৰত তাত সহায় হ'ব। ডিজাষ্টাৰ ৰেছপন্সৰ ক্ষেত্ৰত ইমাৰ্জেঞ্চি ডিজাষ্টাৰ ৰেছপন্সৰ ক্ষেত্ৰত সহায় কৰিব। তাৰপিছত ছেকেণ্ডটো আমাৰ যদি চাওঁ ডিফেন্স অপাৰেশ্যন, যাওঁ আমি অলৰেডি ক'লোঁ যে নৰ্থ ইষ্ট এখন আমি জিঅ'গ্ৰাফিকেলি যদি চাওঁ আমি বহুত আমাৰ চেঞ্চিটিভ এটা লোকেশ্যন, কাৰণ বহুতকেইখন
আমাৰ ইণ্টাৰনেশ্যনেল কাণ্ট্ৰি অসমত বা নৰ্থ ইষ্টক আমাৰ বৰ্ডাৰ কৰি ৰাখিছে চাইনা ম্যানমাৰ ইত্যাদি বাংলাদেশ ভূটান ইত্যাদি এণ্ড ডিজাষ্টাৰ ৰেছপন্স আমি জানো যে ডিজাষ্টাৰ আমাৰ অসমতো ইট ইজ আছাম ইজ ভালনাৰেবল ফৰ আৰ্থকুইক আৰু ফ্লাডছ তো তাৰ সেই ডিজাষ্টাৰ সময়টো ডিজাষ্টাৰ ৰেছপন্সৰ সময়ত সহায় হ'ব আৰু ৰেস্কিউ মিছনত সহায় হ'ব দ্য প্ৰাইম মিনিষ্টাৰ এয়াৰক্ৰাফ্ট উইল লেণ্ড এণ্ড টেক অফ ডাইৰেক্টলি ফ্ৰম দ্য হাইৱে মাৰ্কিং দ্য ফাৰ্ষ্ট ফৰ দ্য নৰ্থ ইষ্ট আৰু এই যিটো আমাৰ মৰাণত যিটো এয়াৰক্ৰাফ্ট লেণ্ডিং ফেচিলিটি যিটো কৰিছে এইটো নৰ্থ ইষ্টৰ প্ৰথমটো হ'ব আৰু এই যিটো আমাৰ এয়াৰক্ৰাফ্ট লেণ্ডিং ফেচিলিটিৰ টোটেল ষ্ট্ৰেচটো হৈছে 4.2 কিলোমিটাৰ ইয়াৰ পৰা আমি অলৰেডি চালোঁ ষ্ট্ৰেটেজিক আৰু যদি ছিকিউৰিটি ছিগনিফিকেঞ্চ চাওঁ আছাম লাইজ ক্ল'জ টু ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এণ্ড চেঞ্চিটিভ ৰিজন মেকিং ৰেপিড মিলিটাৰী ডিপ্লয়মেণ্ট ইজ ক্ৰুচিয়েল এনহেন্স ইণ্ডিয়ান এয়াৰফ'ৰ্চ অপাৰেশ্যনেল ফ্লেক্সিবিলিটি ইন দ্য নৰ্থ ইষ্ট আমি অলৰেডি চালোঁ আমাৰ অসমখন এখন জিঅ'গ্ৰাফিকেলি বা বহুত এটা ফ্ৰেজাইল জিঅ'গ্ৰাফিকেলিও যদি আমি চাওঁ বহুত ফ্ৰেজাইল লোকেশ্যনত আছে কাৰণ এইটো এটা আৰ্থকুইক পৰ্ণ এৰিয়া হয় আৰু ইয়াত আমাৰ বহুত বেছি ফ্লাডছৰ আমাৰ বানপানীৰ সমস্যা দেখা পাওঁ আৰু ডিজাষ্টাৰ ৰিলিফৰ ক্ষেত্ৰত বা ডিজাষ্টাৰ ৰেছপন্সৰ সময়ত এই যিটো ষ্ট্ৰেটেজিক আমাৰ হাইৱেটো বা এই ষ্ট্ৰেটেজিক যিটো আমাৰ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিৰ ফলত বহুতখিনি সুবিধা হ'ব আৰু তাৰ উপৰিও যিহেতু অসমখন এখন অসম বা নৰ্থ ইষ্ট আমাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰৰ লগত বহুতখিনি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ যেনেকৈ চাইনা ম্যানমাৰ ভূটান বাংলাদেশ কানেক্ট কৰে ইমাৰ্জেঞ্চিৰ সময়ত এইটোক এটা ইম্পৰ্টেণ্ট লেণ্ডিং ফেচিলিটি হিচাপে ব্যৱহাৰ কৰিব পাৰিব ইণ্ডিয়ান এয়াৰফ'ৰ্চে নেশ্যনেল কণ্টেক্সত যদি চাওঁ দ্য ইণ্ডিয়ান এয়াৰফ'ৰ্চ হেজ ক্লিয়াৰ্ড এটলিষ্ট 12 নেশ্যনেল হাইৱে এক্ৰছ ইণ্ডিয়া এজ ইমাৰ্জেঞ্চি লেণ্ডিং এয়াৰ ষ্ট্ৰিপ অলৰেডি 12টা নেশ্যনেল হাইৱে ভাৰত চৰকাৰে বনাইছে ঠিক আছে ইমাৰ্জেঞ্চি লেণ্ডিং দ্য ফাৰ্ষ্ট হাইৱে বেছ ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি ৱাজ ইনাগুৰেটেড ইন 2021 আৰু প্ৰথম ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি ইনাগুৰেট কৰা হৈছিলে 2021 অন নেশ্যনেল হাইৱে 925A ইন ৰাজস্থান বাৰ্মাৰ ডিষ্ট্ৰিক্ট লোকেটেড বিটুইন গন্ধৱা এণ্ড ভাগচাৰ ঠিক আছে যিটো এইটো 3.5 কিলোমিটাৰ ষ্ট্ৰিপ হয় এইটো এটা প্ৰথম ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি ৰাজস্থানত কৰিছিলে ভাৰত চৰকাৰে আৰু আমাৰ নৰ্থ ইষ্টৰ প্ৰথমটো কৰা হৈছে ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি মৰাণত যিটো 4.2 কিলোমিটাৰ ষ্ট্ৰেচ আমি যদি চাওঁ আমাৰ যি আজিৰ দিনটোত যি আমাৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিহেতু অসমত আহিছে তেখেতে কি কাম অসমত মানে কি বস্তু ইনাগুৰেশ্যন কৰিব ইনাগুৰেশ্যন অফ গুৱাহাটী নৰ্থ গুৱাহাটী ব্ৰিজ যিখন আমি অলৰেডি এটা টপিকত ৰাখিছোঁ কুমাৰ ভাস্কৰ বৰ্মন সেতু সেইখন তেখেতে উদ্বোধনী কৰিব অপেনিং অফ দ্য টেম্পৰাৰী কেম্পাছ অফ ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট গুৱাহাটী IIM ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্টৰ যিটো নৰ্থ গুৱাহাটীত কেম্পাছ হ'ব সেইটো টেম্পৰাৰী কেম্পাছটো তেখেতে ইনাগুৰেট কৰিব আৰু তৃতীয়তে লঞ্চ অফ এ নেশ্যনেল ইনফৰ্মেটিক্স চেণ্টাৰ্ছ ডাটা চেণ্টাৰ এট আমিনগাঁৱত তেখেতে এটা নেশ্যনেল ইনফৰ্মেটিক্স চেণ্টাৰ্ছ ডাটা চেণ্টাৰ তেখেতে ইনাগুৰেট কৰিব আৰু ফ্লেগিং অফ দ্য 100 ইলেক্ট্ৰিক বাছেছ টু প্ৰমোট গ্ৰীণ আৰ্বান ট্ৰান্সপৰ্ট আৰু আমাৰ গুৱাহাটীত 100খনকৈ তেখেতে নতুনকৈ ইলেক্ট্ৰিক বাছ বা গ্ৰীণ বাছ তেখেতে উদ্বোধনী শুভাৰম্ভণি কৰিব ঠিক আছে এইটো এটা ইম্পৰ্টেণ্ট ষ্টেপ টুৱাৰ্ডছ আৰ্বান ট্ৰান্সপৰ্ট গ্ৰীণ আৰ্বান ট্ৰান্সপৰ্ট বা ভাইকেল ইমিশ্যনৰ যিখিনি আমাৰ পলিউশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে কাৰ্ব কৰিবৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজি হয় অসম চৰকাৰৰ নেক্সট টপিকটো আছিলে আছামিজ গামোচা গেটছ নেশ্যনেল স্পটলাইট এট পৰীক্ষা পে চৰ্চা 2026 যি দেশৰ প্ৰধানমন্ত্ৰীৰ আজি এটা অনুষ্ঠান পৰীক্ষা পে চৰ্চা তাত তেখেতে ৰিচেণ্টলি যিখিনি ষ্টুডেণ্টছখিনিক তেখেতে মাতিছিলে আৰু সেই ষ্টুডেণ্টছখিনিক তেখেতে অসমীয়া গামোচাৰে সম্বোধন কৰিছিলে এইটো এটা আমাৰ অসমীয়া জাতিৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱ Prime Minister recently welcomed students with the Assamese Gamosa during the 9th edition of Pariksha Pe Charcha 2026, calling it as the most cherished possessions. এই যিটো নিউজ এইটো এটা আমাৰ অসমবাসীৰ কাৰণে খুব সুখৰ নিউজ কাৰণ কিয়নো আমাৰ দেশৰ প্ৰধানমন্ত্ৰীয়ে আমাৰ অসমীয়া গামোচাখনক এটা নেশ্যনেল লেভেলত তেখেতে ইভেন ইন ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ অসমীয়া গামোচাখনক প্ৰতিষ্ঠা কৰি আছে আমি যদি চাওঁ অসমীয়া গামোচাৰ বিষয়ে যদি আমি চাওঁ অসমীয়া গামোচা দ্য গামোচা ইজ এ হেণ্ড ওভেন ৰেক্টেংগুলাৰ কটন প্লিট পিচ ক্লথ উইথ এ ৰেড বৰ্ডাৰ্ছ এণ্ড ডিফাৰেণ্ট ডিজাইনছ এণ্ড মটিভছ আমি যদি চাওঁ অসমীয়া গামোচাৰ বহুতকেইখন ভাগ থাকে 9-10টা ভাগ থাকে উকা গামোচা তেলচ গামোচা আমি চাম এইখিনি অসমীয়া গামোচাখন বেছিকেলি এখন ৰেক্টেংগুলাৰ পিচ হয় তাত ৰেড বৰ্ডাৰ থাকে ঠিক আছে সাইডত ৰেড বৰ্ডাৰ থাকে হুইচ সিগনিফাইড কাৰেজ এণ্ড বেভেৰী যিটো চিম্বল বা যিটো ৰেড কালাৰ যিটো থাকে গামোচাত ইট চিম্বলাইজ কাৰেজ এণ্ড বেভেৰী It is a traditionally offered to elders and guests as a mark of respect and honor by Assamese people and is an integral part of the all socio-religious ceremonies in the state. আমি অসমীয়া গামোচা নোহোৱাকৈ আমাৰ অসমীয়া সমাজ জীৱনৰ কথা আমি ভাবিবই নোৱাৰোঁ অসমীয়া প্ৰত্যেকটো অনুষ্ঠানত
প্ৰত্যেকটো কালচাৰেল অনুষ্ঠানতে হওক বা ছ'চিয়েল অনুষ্ঠানতে আমাৰ গামোচাখন হৈছে এখন ইণ্টিগ্ৰেল পাৰ্ট আমি মানুহক সন্মান কৰিবৰ কাৰণে বাহিৰৰ পৰা কোনোবা মানুহ আহিলে গেষ্ট আহিলে ডাঙৰক সন্মান কৰিবৰ কাৰণে আমি গামোচাখন পিন্ধাই তেখেতসকলক আমি সন্মান কৰোঁ What is significance of these gestures? The Gamosa is not just a piece of cloth, it is a symbol of Assamese identity, dignity and respect. এই যিখন গামোচাখন এখন জাষ্ট কাপোৰ নহয় এই গামোচাখন আমাৰ অসমীয়া জাতিৰ এটা আইডেণ্টিটি আমাৰ এটা ডিগনিটি আৰু আমাৰ অসমীয়া জাতিৰ কাৰণে এইটো এটা ৰেছপেক্টৰ চিম্বল The Prime Minister described it is a symbol of women empowerment, reflecting the labor, skill and resilience of lakh of women weavers in Assam and the Northeast. আৰু আমি জানো যেটো উইভিং ইন্ডাষ্ট্ৰি যেটো আমাৰ ট্ৰেডিশনাল হ্যান্ডিক্ৰাফ্ট ইন্ডাষ্ট্ৰিৰ ভিতৰত পৰে উইভিং ইন্ডাষ্ট্ৰিটোত আমাৰ 85% উইমেন ডাইৰেক্টলি ইয়াত জড়িত হৈ আছে এইটো বেসিক্যালি আমাৰ উইমেন সেন্ট্ৰিক ইন্ডাষ্ট্ৰি বুলিও আমি ক'লে ভুল নহ'ব কাৰণ আমাৰ এই যেটো কাপোৰ বোৱা বা তাঁত বোৱা যিখিনি আমাৰ অসমীয়া শিপিনীখিনি ইয়াৰ জড়িত এইটো এটা উইমেন এম্পাৱাৰমেণ্টৰ এটা ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ ভূমিকা ইয়াত পালন কৰে আৰু যেতিয়া মহাত্মা গান্ধী 1921 চনত প্ৰথমবাৰৰ কাৰণে ভাৰতবৰ্ষত আমাৰ অসমত আহিছিলে তেতিয়াও তেখেতে নিজৰ যিখন ইয়ং ইণ্ডিয়া নিউজ পেপাৰ এটা অসমৰ বিষয়ে আৰ্টিকেল লিখিছিল ধুনীয়া আৰ্টিকেল লাভলি আসাম আৰু তাতো তেখেতে অসমীয়া শিপিনীসকলক বহুত বেছি প্ৰশংসা কৰিছিলে তেখেতে এটা ইম্পৰ্টেণ্ট কোট দিছিলে যেন আছামিজ উইমেন ৱেভ ফেৰী টেলছ ইন দেয়াৰ ক্লথ অসমীয়া শিপিনীয়ে তাঁতত সপোন ৰচে বাই গিফটিং দ্য গামোচা to students, the Prime Minister linked cultural heritage with youth aspirations and educations. আৰু আমাৰ অসমীয়া গামোচাই 2024 চনত GI tag পাবলৈ সক্ষম হৈছে The Assamese Gamosa received the geographical indication tag in December 2022 2024 নহয় 2022 চনত অসমীয়া গামোচাই GI tag পাব সক্ষম হৈছিল GI tagৰ কাৰণে যি এপ্লিকেশন সেই এপ্লিকেশন 5 বছৰ আগতে দিয়া হৈছিল 2017 ত সেই এপ্লিকেশন দিয়া হৈছিল কিন্তু ফাইনালি GI tag পাবলৈ সক্ষম হৈছিল 2022 আমি ডিফারেন্ট কারেন্ট এফেয়ার্স সেশনত আমি GI tag কি হয় GI tag কোনটো এক্ট আন্ডার জিওগ্রাফিক্যাল ইন্ডিকেশন প্রটেকশন এন্ড প্রিজার্ভেশন এক্ট অফ 1999 এর আন্ডার দিয়া হয় প্রথম প্রোডাক্ট দার্জিলিং টি যোনে GI tagত পাইছিলে GI tagত বিভিন্ন সামগ্ৰী হ্যান্ডিক্রাফ্ট প্রোডাক্ট বা ফুড স্টাফস ঠিক আছে নেচারেল প্রোডাক্ট এইবিলাকক GI tag দিয়া হয় যেনেকৈ আমাৰ অসমৰ যদি আমি এক্সাম্পল কওঁ তেজপুৰ লিচি কাৰ্বি আংলং জিংগাৰ ঠিক আছে এইবিলাক GI tag প্ৰোডাক্ট হয় নেমু কাজি নেমু জুডিমা দ্য ট্ৰেডিশনাল ৰাইচ বিয়াৰ অফ ডিমাছা কমিউনিটি তো আমাৰ অসমীয়া গামোচাৰ কাৰণে GI tagৰ এপ্লিকেশন 2017 চনত দিছিল আৰু ফাইনালি পাবলৈ সক্ষম হৈছিল 2022 চনত The application for a GI tag for Gamosa was filed by Institute of Handicraft Development of Golaghat আৰু এই কাৰণে এপ্লিকেশনখন যিখন এপ্লিকেশন দিছিলে সেইখন দিছিলে ইনষ্টিটিউট অফ হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্ট অফ গোলাঘাট এই যিটো ইনষ্টিটিউট গোলাঘাটৰ যিটো এই হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰি যিটো হেণ্ডিক্ৰাফ্ট ডেভেলপমেণ্টৰ যিটো ইনষ্টিটিউট তেখেতসকলে এপ্লিকেশন দিছিলে The GI tag was registered in favor of Director of Handloom Textile of Assam Government under the Geographical Indication Goods and Registration and Protection Act of 1999. GI status legally linked the product of Assam protecting authenticity and traditional knowledge. আৰু এই GI tag পোৱাৰ ফলত আমাৰ অসমীয়া গামোচাৰ যিটো অথেন্টিচিটি সেইটো আমাৰ প্ৰটেকশ্যনৰ ক্ষেত্ৰত বহুত বেছি সহায় হ'ব আৰু এইটো ট্ৰেডিশ্যনেল যিটো আমাৰ ট্ৰেডিশ্যনেল নলেজ প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত বহুত বেছি সহায় হ'ব It recognized the handloom tradition, indigenous motif and community-based production system. The Chief Minister of Assam highlighted that such national level recognition boosts global visibility of the GI tag handloom. আৰু আমি জানো অসম চৰকাৰেও handloom sectorটোক আৰু বেছি ডেভেলপ কৰিবৰ কাৰণে তেখেতসকলে বহুতখিনি স্কিম আনিছে বা আমি যদি ইয়াত চাওঁ আমাৰ এই আমাৰ যিখিনি ৱেভিং সেক্টৰটো যদি আমাৰ আৰু বেছি বুষ্ট দিবলৈ ঠিক আছে বহুতখিনি চৰকাৰী স্কিম আছে যেনেকৈ স্বনিৰ্ভৰ নাৰী এইটো এটা বহুত ভাল পদক্ষেপ বা ভাল স্কিম চৰকাৰৰ আমি যদি চাওঁ ইম্পৰ্টেন্স অফ দ্য GI tag অন দ্য আছামিজ গামোচা ইয়াত কি ইম্পৰ্টেন্স হ'ব অসমীয়া গামোচাই GI tag পোৱাৰ পিছত কি আমাৰ লাভ হ'ব প্ৰথম কথাটো হৈছে লিগেল প্ৰটেকশ্যনছ এজ এ প্ৰডাক্ট অফ আছাম এইটো এটা প্ৰথম আমি এটা লিগেল প্ৰটেকশ্যন পাম যেন এইটো এটা অৰিজিনেলি দিছ প্ৰডাক্ট বিলং ফ্ৰম আছাম তাৰ ছেকেণ্ড প্ৰিমিয়াম প্ৰাইচিং ফৰ দ্য ৰেজিষ্টাৰ্ড ৱেভাৰ্ছ আৰু আমাৰ যিখিনি আমাৰ ৱেভাৰ্ছ যিখিনি ৰেজিষ্টাৰ্ড ৱেভাৰ্ছ তেখেতসকলে এটা প্ৰিমিয়াম ভাল এটা প্ৰাইচ পাবলৈ সক্ষম হ'ব আমি জানো যেন আমাৰ গামোচাৰ লৈ বহুত ডুপ্লিকেচি চলে আজিকালি বজাৰত মাদ্ৰাছী গামোচা বা বাহিৰৰ গামোচাবিলাকে ভৰ্তি হৈছে এটা আমাৰ যিখিনি আমাৰ ৱেভাৰ আমাৰ শিপিনীসকলে যিখিনি গামোচা বয় সেইখিনিক আমি প্ৰটেক্ট কৰিবৰ কাৰণে এই GI tagটো এটা বহুত গুৰুত্বপূৰ্ণ ভূমিকা ইয়াত GI tag পোৱাৰ পিছত বহুত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে প্ৰটেকশ্যন ফ্ৰম ডিচেপশ্যনছ তাৰপিছত মেণ্ডেটৰী ৱেভাৰ ৰেজিষ্ট্ৰেশ্যন মানে বেচিকেলি আমাৰ যিটো বেনিফিটছ কি পাব GI tag পোৱাৰ পিছত লিগেল প্ৰটেকশ্যন পাব এজ এ প্ৰডাক্ট অফ আছাম প্ৰিমিয়াম প্ৰাইচিং পাব
protection from deception. The tag allow the easy detection of machine-made imitations of protect consumers. Amar jikini machine-made products jikini machine-made products or pra amar jikini traditional product jikini ami protect koribo parim. Tar uporu ekini jikini amar da women empowerment or logot ami jorito kori sabo paru. Yar khetrot GI tag power pichot da women empowerment boost hobo. ঠিক আছে যিখিনি আমাৰ লোকেল আৰ্টিচিয়ানছ বা লোকেল যিখিনি ইয়ং জেনেৰেশ্যনৰ মানুহখিনিক আৰু বেছি উৎসাহ যোগাব এনকাৰেজমেণ্ট যোগাব ঠিক আছে বা ইট ইজ এ কালচাৰেল প্ৰাইড ফৰ আছাম এইখিনি আমাৰ ইয়াত বেনিফিটছ বা আমি হেৰিখিনি পাম আমি যদি চাওঁ 8 ৰিকগনাইজ ভেৰাইটিজ যোনে জিআই টেগ পাবলৈ সক্ষম হৈছে 8খন গামোচাৰ মানে আমাৰ গামোচাৰো ঢেৰ ভাগ থাকে 9খন 10খন গামোচাৰ ভাগ থাকে তাৰে 8টা ৰিকগনাইজ ভেৰাইটিয়ে জিআই টেগ পাবলৈ সক্ষম হৈছে যেনেকৈ উকা গামোচা ফুলাম গামোচাখন জেনেৰেলি আমি বিহুৰ সময়ত আমি ব্যৱহাৰ কৰোঁ বা তাৰপিছত দৰা বৰণ যিটো আমাৰ দৰাৰ জোৰোণ অৰ্থ হয় আমাৰ যিটো অসমীয়া পৰম্পৰা জোৰোণ ঠিক আছে বা আমি সেইবিলাক এই যিখিনি অসমীয়া মেৰিজ যিটো ছিষ্টেম অসমীয়া বিয়া খবৰত আমি এই গামোচাৰ হেৰি কৰোঁ অনাকটা গামোচাও আছামিজ মেৰিজ ছিষ্টেমত বা অসমীয়া যি আমাৰ বিয়া বাৰুত এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে দৰা কইনাক অনাকটা গামোচা তেখেতসকলক দিয়া হয় গোসাঁই গামোচা যিটো গোসাঁই গামোচা আমাৰ গোসাঁই ঘৰত ৰখা হয় নামঘৰত ৰখা হয় গুৰু আসনত বিহুৱান আমাৰ স্পেচিয়েলি ডিউৰিং দ্য টাইম অফ বিহু ঠিক আছে আমাৰ বিহুৰ সময়ত ইয়ংজনে হেৰিয়াক বিহুৱান দি সন্মান কৰে ঠিক আছে ডাঙৰ মানুহজনক বিহুৱান দি সন্মান কৰে তেলছ গামোচা টিয়নি গামোচা তো দিছ আৰ দ্য টাইপছ অফ গামোচা তাৰপিছত নেক্সট টপিকটো হৈছে নাগাৰা নাম দ্য ৰিডামিক সোল অফ লোৱাৰ আছাম ডিভোশ্যন তো নাগাৰা নাম আমাৰ মই অলৰেডি ক'লোঁ এই নাগাৰা নাম যিটো নাগাৰা নামটো আমাৰ এটা ফোক মিউজিকৰ পাৰ্ট হয় আমাৰ এটা লোক মিউজিক যিটো আমাৰ চলিছে ইট ইজ এ পাৰ্ট অফ ফোক মিউজিক over 5,000 artists perform Nagara Naam in Hari Mandir, Nalbari in a massive collective efforts to popularize and preserve this traditional folk art. This is the part of folk art of Assam. The event was inaugurated by Minister Joyanta Mallab Borua, Honorable Minister Joyanta Mallab Borua, who announced plan to set up trust for the welfare and the promotion of Nagara Naam artists. এই দুটা আমাৰ নিউজত আছিলে এটা আমি এইটো অসম কালচাৰৰ লগত আমি লিংক কৰি চাম যে নাগাৰা নাম কি হয় Nagara Naam is a folk devotional musical tradition of Lower Assam. Basically, Nagara Naam was popular in Lower Assam area, deeply rooted in the Neo-Vaishnavite movement propagated by Srimanta Shankardev and Madhavdev. The term Nagara refers to a large traditional drum, while Naam means chanting the name of the Lord. আমি যদি ইয়াত যিটো নাগাৰা নামৰ যিটো মেইন মিউজিকেল ইনষ্ট্ৰুমেণ্ট ইউজ হয় সেইটো হৈছে নাগাৰা আমি যদি ফোক মিউজিকেল ইনষ্ট্ৰুমেণ্ট বা আমি যদি ইণ্ডিয়াৰ যদি মিউজিকেল ইনষ্ট্ৰুমেণ্টখিনি যদি আমি ভাগ কৰোঁ আমি 4টা কেটেগৰীত ইণ্ডিয়াৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টখিনি আমি ভাগ কৰিব পাৰোঁ ইণ্ডিয়ান মিউজিকেল ইনষ্ট্ৰুমেণ্টটো আমি 4 কেটেগৰীত ডিভাইড কৰিব পাৰোঁ প্ৰথমটো হৈছে মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্ট উইণ্ড বেছ ইনষ্ট্ৰুমেণ্ট membrane bass, wind bass, string bass, আৰু solid bass instrument. আমাৰ যিখিনি মিউজিকেল ইনষ্ট্ৰুমেণ্ট আছে ইণ্ডিয়াৰ সেইটো আমি 4টা ভাগত ভগাব পাৰোঁ মেমব্ৰেন বেছ মিউজিকেল ইনষ্ট্ৰুমেণ্ট উইণ্ড বেছ ষ্ট্ৰিং বেছ ছলিড বেছ মেমব্ৰেন বেছ মানে বেছিকেলি যিখিনি আমাৰ এনিমেল স্কিন দি বনোৱা হয় যেনেকৈ আমাৰ ঢোল বা বড়োসকলৰ খাম নাগাৰা ইজ অলছ' এ পাৰ্ট অফ মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্টছ তাৰপিছত উইণ্ড বেছ ইনষ্ট্ৰুমেণ্টখিনি যিখিনি আমাৰ এয়াৰৰ সহায়ত হাৱাৰ সহায়ত বা এয়াৰৰ সহায়ত বজোৱা হয় যেনেকৈ পেঁপা গগনা ঠিক আছে এইবিলাক উইণ্ড বেছ ইনষ্ট্ৰুমেণ্টত পৰিব ষ্ট্ৰিং বেছ ইনষ্ট্ৰুমেণ্টত যিটো ষ্ট্ৰিঙৰ সহায়ত বজোৱা হয় যেনেকৈ আমাৰ দতৰা তাৰপিছত আমি ছলিড বেছ ইনষ্ট্ৰুমেণ্ট মানে দুটা ছলিড বস্তুৰ লগালে যিটো চাউণ্ড প্ৰডিউচ হয় সেইটো কোৱা হয় ছলিড বেছ ইনষ্ট্ৰুমেণ্ট ইয়াত যদি আমি এটা এক্সাম্পল দিওঁ তাল যি অসমীয়া তাল খুটি তাল হওক বৰতাল হওক দিছ আৰ দ্য এক্সাম্পল অফ ছলিড বেছ ইনষ্ট্ৰুমেণ্ট চ' নাগাৰা যিটো হয় নাগাৰাটো এটা এই যিটো নাগাৰা নাম প্ৰসংগ কৰোঁতে নাগাৰা নামটো আমাৰ বৈষ্ণৱাইজ কালচাৰৰ লগত জড়িত এইটো লোৱাৰ আছামত বেছিকৈ প্ৰচলিত আৰু নাগাৰা নামত যিটো মেইন মিউজিকেল ইনষ্ট্ৰুমেণ্ট ইউজ হয় সেইটো হৈছে নাগাৰা ইট ইজ এ মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্ট ইট ব্লেণ্ড পাৱাৰফুল ড্ৰাম বিটছ ক্ৰিম্বলছ এণ্ড কালেক্টিভ চান্টিং অফ বৈষ্ণৱাইজ ভাৰ্ছ যিখিনি আমাৰ যিখিনি বৈষ্ণৱাইজ ভাৰ্ছ যিখিনি পদ ৰিলেটেড টু বৈষ্ণৱাইট ৰিলিজন বা শংকৰদেৱে আৰু মাধৱদেৱে যিখিনি পদ লিখি থৈ গৈছিলে সেইখিনিকেই বা গুৰুজনাক প্ৰেছ কৰি এই নাগাৰা নামটো পালন কৰা হয়
আৰু এই নাগাৰা নামত বেচিক্যালি আমাৰ নাগাৰা ইউজ হয় আৰু কিম্বলছ তাল আমি যদি তাল যদি কওঁ ইট ইজ এ এক্সাম্পল অফ সলিড বেস ইনষ্ট্ৰুমেণ্ট আৰু নাগাৰা যদি কওঁ আমি ইট ইজ এ এক্সাম্পল অফ মেমব্ৰেন বেস ইনষ্ট্ৰুমেণ্ট চ' আমি নাগাৰা নামৰ বিষয়ে এইখিনি চালোঁ আমি নাগাৰা নাম আমি গম পালোঁ যে ইট ইজ এ ফ'ক ডিভ'চনেল মিউজিকেল ট্ৰেডিশ্যন অসমৰ এটা ফ'ক ডিভ'চনেল মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় নিউ বৈষ্ণৱিজম ৰিলিজনৰ লগত জড়িত এই নাগাৰা নামটো জেনেৰেলি আমাৰ লোৱাৰ আছামত পাৰফৰ্ম কৰা হয় আমাৰ যিবিলাক শংকৰদেৱ গুৰু মাধৱদেৱে ৰচা যিবিলাক আমাৰ পদ সেই পদবিলাকে জেনেৰেলি ইয়াত পালন কৰা হয় বা শংকৰদেৱ মাধৱদেৱক প্ৰেজ কৰিবৰ কাৰণে আমাৰ ইয়াত কিছুমান ছং পাৰফৰ্ম কৰা হয় ফ'ক ডিভ'চনেল ছং পাৰফৰ্ম কৰে আৰু এই যিটো ট্ৰেডিশ্যন এই ট্ৰেডিশ্যনটো বেচিকেলি ৱাইডলি পপুলাৰ ইন লোৱাৰ আছাম আৰু যি আমি নাগাৰা নামত যি মেইন যি মিউজিকেল ইনষ্ট্ৰুমেণ্ট যিটো ব্যৱহাৰ হয় সেইটো হয় নাগাৰা আৰু তাল আমাৰ যিখিনি ইণ্ডিয়াৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট সেইটো আমি টোটেল 4টা কেটেগৰীত ভগাব পাৰোঁ প্ৰথমটো হৈছে মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্ট যিখিনি জেনেৰেলি এনিমেলৰ স্কিনৰ লগত বা এনিমেলৰ স্কিন দি বনোৱা হয় বা গড ডিয়াৰ স্কিন দি বনোৱা হয় সেইখিনিক আমি মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্ট বুলি কওঁ পাৰ্কাছন ইনষ্ট্ৰুমেণ্ট বুলি কওঁ যেনেকৈ আমাৰ বিহু ঢোল খাম বড়োসকলৰ যিটো খাম তাৰপিছত আমাৰ ঢোল তাৰপিছত এই নাগাৰা যিটো নাগাৰাটো সেইটো এটা মেমব্ৰেনছ বেছ ইনষ্ট্ৰুমেণ্টৰ আণ্ডাৰত আহিব তাৰপিছত উইণ্ড বেছ ইনষ্ট্ৰুমেণ্ট মানে যিখিনি আমাৰ উইথ দ্য হেল্প অফ এয়াৰৰ সহায়ত এইখিনি ব্ল' কৰা হয় বা বজোৱা হয় যেনেকৈ অসমীয়া গগনা পেঁপা এইখিনি দিছ কামছ আণ্ডাৰ দ্য উইণ্ড বেছ ইনষ্ট্ৰুমেণ্ট বাঁহী তাৰপিছত আমি যদি তৃতীয়টো যদি চাওঁ ষ্ট্ৰিং বেছ ইনষ্ট্ৰুমেণ্ট যিখিনি আমাৰ ষ্ট্ৰিঙৰ সহায়ত বজোৱা হয় যেনেকৈ আমাৰ দতৰা এক্সাম্পল যদি আমি দিওঁ তাৰপিছত কিছুমান মিউজিকেল ইনষ্ট্ৰুমেণ্ট পৰে ছলিড বেছ ইনষ্ট্ৰুমেণ্ট দুটা ছলিড বস্তু টক্কৰ খালে যিটো আৱাজ প্ৰডিউচ হয় সেইটো কোৱা হয় ছলিড বেছ ইনষ্ট্ৰুমেণ্ট ইয়াত আমি এক্সাম্পল ক'ব পাৰোঁ তাল বৰতাল খুটিতাল দুখন ইনষ্ট্ৰুমেণ্ট একেলগে লগ খাই চাউণ্ড প্ৰডিউচ কৰে ছলিড ইনষ্ট্ৰুমেণ্ট বা মন্দিৰত যিবিলাক বেল থাকে সেইটো দিছ আৰ দ্য এক্সাম্পল অফ ছলিড বেছ ইনষ্ট্ৰুমেণ্ট আৰু নাগাৰা কামছ আণ্ডাৰ মেমব্ৰেন বেছ ইনষ্ট্ৰুমেণ্ট আৰু এই নাগাৰা নামৰ যদি আমি ফিচাৰ্ছখিনি চাওঁ পাৰফৰ্ম collectively by men and women often involving hundreds of participants পুৰুষ মহিলা both are involved in this folk performance পুৰুষসকলেও পাৰফৰ্ম কৰে আৰু মহিলাসকলেও পাৰফৰ্ম কৰে ইউজুৱেলি হেল্ড ইন নামঘৰ আৰু আমাৰ জেনেৰেলি নামঘৰবিলাকত হয় টেম্পল প্ৰিমাইচেছ এণ্ড ভিলেজ কৰ্টিয়াৰ্ছ গাঁৱত নামঘৰত বা টেম্পলত এই নাগাৰা নাম পালন কৰা হয় পাৰফৰ্ম ডিউৰিং ৰিলিজিয়াছ ফেষ্টিভেলছ কমিউনিটি পেয়াৰ্ছ এণ্ড ছ'চিয়েল গেডাৰিংছ এইবিলাক সময়ত পালন কৰা হয় আনলাইক ক্লাছিকেল ফৰ্ম ছাচ এছ বৰগীত অৰ সত্ৰীয়া নাগাৰা নাম বিলং টু ফ'ক ভক্তি ট্ৰেডিশ্যন more spontaneous, rhythmic and emotionally charged, often described as the heartbeat of village devotion in Lower Assam. আৰু এই যিটো নাগাৰা নামৰ যিটো আমাৰ ধাৰা বা নাগাৰা নাম যিটো বেছিকৈ আমাৰ লোৱাৰ আছামত প্ৰচলিত হয় তাৰপিছত আমি নেক্সট টপিকটো চাওঁ ইউনিয়ন বাজেট এংকৰ নৰ্থ ইষ্ট এজ দ্য হাৰ্ট অফ ইণ্ডিয়াছ গ্ৰ'থ ষ্টৰী ফলোয়িং দ্য ইউনিয়ন বাজেট 2026-27 ইউনিয়ন মিনিষ্টাৰ অনাৰেবল সৰ্বানন্দ সোণোৱাল জি stated that the budget places Northeast, especially Assam, at the center of India's growth strategy, marking a clear shift from past neglect, sustained infrastructural-led development. Amar ebar jikhon budget, amar budgetot Assam ba North Eastok eta important gurutto dia hoise. Ami jodi saw okon budget to the Union Budget 2026-27 reflected a targeted planning approach, focus on cooperative federalism, and capital investment and region specific development, especially Northeast বা especially অসমত ইউনিয়ন বাজেটত এটা স্পেচিয়েল ফ'কাছ দি আমি দেখা পাইছোঁ আৰু এই যিখন বাজেটখনৰ মূল লক্ষ্য হৈছে টাৰ্গেটেড প্লান কোঅপাৰেটিভ ফেডাৰেলিজমটো এনশ্যোৰ কৰিব লাগে বিটুইন চেণ্টাৰ এণ্ড দ্য ষ্টেটছ এণ্ড ৰিজন স্পেচিফিক ডেভেলপমেণ্ট যিখিনি আমাৰ বেচিকেলি যিখিনি ৰিজন স্পেচিফিক ডেভেলপমেণ্ট মানে যিখিনি আণ্ডাৰ ডেভেলপ যিখিনি ষ্টেটছ বা ৰিজনছ সেইখিনিক আৰু ডেভেলপ কৰিব লাগে For the Northeast, the budget signals a transition from symbolic allocations to scale, continuity, and outcome, integrating the region into a new India's economic and strategic roadmap. Key allocations for the Northeast. Ami jodi sao key allocation dise. The allocation for the Ministry of Development of Northeastern region has raised from 6,812 more than 3 times in 2014 level. 2014 ke 2026 যিখিনি এলোকেশ্যন এৰাউণ্ড 6.812 crores এলোকেশ্যন দিয়া হৈছে মিনিষ্ট্ৰি অফ ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ ডনাৰ মিনিষ্ট্ৰিক দিয়া হৈছে আৰু এইটো 2014ৰ তুলনাত 3 times বেছি টোটেল বাজেটৰী ছাপৰ্ট ফৰ দ্য নৰ্থ ইষ্ট ইনক্ৰিজ টু 22% ফ্ৰম
88,741 crores, revised estimate 1,08,335 crores budget estimate. মানে বেসিক্যালি আমি ইমানখিনি যদি ডাটা আমি মনত ৰাখিব নোৱাৰো, আমাৰ এইটো আমি মনত ৰাখিলে হ'ল আমি যিটো ডনাৰ মিনিষ্ট্ৰিক যিখিনি গ্ৰান্টছ দিয়া হৈছে সেইটো 2014 তুলনাত 3 গুণ বেছি দিয়া হৈছে, আৰু তাৰ উপৰি আমাৰ বাজেটক বা নৰ্থ ইষ্টক 22% এম্ফেচাইচিছ আমাৰ নৰ্থ ইষ্টক দিছে অকল। Assam Fiscal and Infrastructure Grants, Assam will receive 49,725 crore as an union tax devolutions in 2026-2027 compared to about 11,500 crores in 2013-14, significantly strengthening the state fiscal autonomy. So our state fiscal autonomy to improve koribor karone ba jitu union tax devolutions jitu state aru unionor majot share hoy, thik ase hetu amar considerably high portion eta amak grant korise। এইবিলাক বিভিন্ন ধৰণৰ 2 লাখ crore special assistance to the state for capital investments, urban renewal, transport corridors and logistic infrastructure in Assam. Assamor logistic infrastructure transport corridor ক্ষেত্ৰত ইউনিয়ন বাজেটখনে এখন গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। 5,000 crore has been embarked for tier 2 and the tier 3 cities such as Guwahati, Dibrugarh, Hilchor, Imphal and Agartala এইবিলাক সিটি ডেভেলপ কৰিবৰ কাৰণে tier 2 বা tier 3 যিবিলাক সিটিবিলাক ডেভেলপ কৰিবৰ কাৰণে 5,000 crore দিয়া হৈছে। ফকাস এৰিয়াস ইনক্লুডেড, আৰু এই যিখিনি টায়াৰ 2 আৰু টায়াৰ 3 যিখিনি টাউনশ্বিপ সেইখিনিক ডেভেলপ কৰিবৰ কাৰণে মেইন ফকাস এৰিয়া পাব্লিক ট্ৰান্সপৰ্ট, চেনিটেশ্যনছ, ডিজিটেল গভাৰ্নেন্স, এফৰ্ডেবল হাউচিং এণ্ড স্মাৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ হুইচ ৰিডিউচিং দ্য অভাৰ ডিপেণ্ডেঞ্চ অন মেট্ৰ'জ। তো এই আমাৰ যিখন বাজেটখন এখন আমাৰ এখন অসমৰ কাৰণে বা এখন নৰ্থ ইষ্টৰ কাৰণে এখন বহুত ছিগনিফিকেণ্ট বাজেট, কাৰণ আমি যদি টেক্স ডিভলিউশ্যনেই চাওঁ বা নৰ্থ ইষ্টৰ গ্ৰাণ্টেই চাওঁ বা ডিফাৰেণ্ট মিনিষ্ট্ৰি চাচ এছ ডনাৰ মিনিষ্ট্ৰি, তো তেখেতসকলক যিখিনি গ্ৰাণ্ট দিছে বা যিখিনি এছিষ্টেঞ্চ দিছে সেইখিনি বহুত বেছি দিছে, পুৰণাৰ তুলনাত প্ৰিভিয়াছ ইয়াৰতকৈ এইখিনি বহুত বেছি বাঢ়ি গৈছে। জেনেৰেলি সেই আৰ্টিকেলটোৱে এইটোৱেই কৈছে। নেক্সট টপিকটো ইণ্ডিয়া জাম্প 5 places অন কৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স 2025। এইটো এটা মই ক'ম অলপমান আমাৰ যিটো আমাৰ কৰাপশ্যন ইণ্ডেক্স বা আমাৰ কৰাপশ্যনৰ যিটো লেভেলটো সেইটো অলপমান উন্নত হৈছে। উন্নত মানে কৰাপশ্যনৰ লেভেলটো কমিছে, কাৰণ আগতে 96 পজিশ্যন আছিলে, এইবাৰ 91 পাবলৈ সক্ষম হৈছে। India climbed 5 places to 91 position out of 182 countries and territories in the Corruption Perception Index released by Berlin-based anti-corruption watchdog Transparency International. তো প্ৰথম কথা আমি মনত ৰাখিব লাগিব এই যিখন Corruption Perception Index যিটো হয় কোনে ৰিলিজ কৰে, এটা বাৰ্লিন-বেছড এণ্টি-কৰাপশ্যন এজেঞ্চিজ যাৰ নাম Transparency International. The improvement reflects as a top point increase in India's score compared to the previous year. Yet যদি আমি চাওঁ, what is the Corruption Perception Index? The CPI is an annual global ranking that poses pervasive level of corruption in the public sectors across countries. It uses scale from 0 to 100. আৰু যিটো ৰেংকিং দিয়া হয়, স্ক'ৰ দিয়া হয়, এইটো 0ৰ পৰা 100ৰ ভিতৰত দিয়া হয়। where 0 indicate highly corrupt, যোনে 0 বা 0, 1, 2, 3 পায় সেইখিনি কাণ্ট্ৰি হাইলি কৰাপ্ট, আৰু এণ্ড 100 ইণ্ডিকেটছ ভেৰি ক্লিন, আৰু যোনে 100ৰ ভিতৰত 100 পায় সেইটো বহুত ক্লিন, কিন্তু 100ৰ ভিতৰত 100টো কোনো পাবলৈ সক্ষম নহয়। কিন্তু জেনেৰেলি কৰাপশ্যন যিটো আমাৰ লেভেল বা কৰাপশ্যন যিখিনি স্কেণ্ডিনেভিয়ান কাণ্ট্ৰি যেনেকৈ ডেনমাৰ্ক হৈ গ'ল, ছুইডেন হৈ গ'ল, এইখিনিত বা ইভেন ইন দ্য ছিংগাপুৰ এইবিলাকত আমি কৰাপশ্যন ইণ্ডেক্সটো আমি বহুত কম দেখা পাওঁ বা কৰাপশ্যনছ লেভেলটো বহুত কম দেখা পাওঁ। দ্য ইণ্ডেক্স ইজ ৱাইডলি ইউজ টু জাজ গভাৰ্নেন্স, ট্ৰান্সপেৰেঞ্চি এণ্ড ইনষ্টিটিউচনেল ইণ্টিগ্ৰিটি, ড্ৰয়িং অন এক্সপাৰ্ট এছেছমেণ্ট এণ্ড বিজনেছ ছাৰ্ভে। আৰু আমাৰ যদি ভাৰতৰ যদি পাৰফৰ্মেঞ্চ চাওঁ 2025ত ৰেংক 91 আউট অফ 182 কাণ্ট্ৰিজ, আৰু আমাৰ ভাৰতে স্ক'ৰ পাইছে 39। ঠিক আছে, 0ৰ পৰা 100ৰ স্কেলৰ ভিতৰত দিয়ে, 0 মানে ভেৰি কৰাপ্ট আৰু 100 মানে ভেৰি ক্লিন। 100 মানে ভেৰি ক্লিন, 0 মানে একেবাৰে বেছি কৰাপ্টেড কাণ্ট্ৰি, আৰু আমাৰ ভাৰতৰ স্ক'ৰ 39। আৰু আমি যদি পজিশ্যন চাওঁ, ভাৰতৰ এইবাৰ পজিশ্যনটো 91, প্ৰিভিয়াছ ইয়াৰ 96 আছিলে। তো এইটো আমি মনত, এইখিনি আমি যদি এথিক্সত কেতিয়াবা কুৱেশ্যন আহে কৰাপশ্যনৰ ওপৰত বা গভাৰ্নেন্সত কুৱেশ্যন আহে, তো এনেকুৱা ডাটা আমি APSCৰ মেইনছত ইউজ কৰিব পাৰিম। আৰু বিভিন্ন ধৰণৰ প্ৰিলিমছতো প্ৰশ্ন সোধে যেন এইটো ৰিপৰ্ট কোনে পাব্লিছ কৰে, ঠিক আছে, ৱৰ্ল্ড ইকনমিক ফৰামে কি ৰিপৰ্ট পাব্লিছ কৰে, এনেকুৱা ধৰণৰ প্ৰশ্ন প্ৰিলিমছতো আহে। আমি মনত ৰাখিবা যেন ট্ৰান্সপেৰেঞ্চি যিটো ইণ্টাৰনেশ্যনেল যিটো এটা বাৰ্লিন বেছ এটা এণ্টি কৰাপশ্যন এজেঞ্চি বা ৱাচডগ, এই এজেঞ্চিটোৱে প্ৰত্যেক বছৰে এখন কৰাপশ্যনটোক মেজাৰ কৰিবৰ কাৰণে এখন ইণ্ডেক্স উলিয়াই, সেইটো হৈছে কৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স, আৰু য'ত আমাৰ ইণ্ডিয়াৰ ৰেংক হৈছে এবাৰ 91 আৰু ইণ্ডিয়াৰ স্ক'ৰ হৈছে 39। তাৰপিছত নেক্সট টপিকটো আছিলে মাইজান ৱেটলেণ্ড।
The Assam government has initiated steps to rejuvenate Maijan Wetland in Dibrugarh as a part of border plan to restore wetlands for flood mitigation, biodiversity conservation and ecotourism. এই প্ৰথম কথাটো আমি ইয়াত মই কৈ লৈছোঁ যেন আমি এই ৱেটলেণ্ডবিলাকৰ প্ৰশ্ন পাই APSC পৰীক্ষাবিলাকত দেখা পাই কোনটো ৱেটলেণ্ড কোনখন ডিষ্ট্ৰিক্টত অৱস্থিত তো প্ৰথমতে মনত ৰাখিবা যে মাইজান ৱেটলেণ্ডটো নিউজত আছিলে কাৰণ চৰকাৰে অসম চৰকাৰে এইটো ফ্লাড মিটিগেশ্যনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব ফ্লাড ৱাটাৰখিনি ডাইভাৰ্চিফাই কৰিবৰ কাৰণে বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত আৰু ইক'টুৰিজমটোকে ডেভেলপ কৰিবৰ কাৰণে মাইজান ৱেটলেণ্ডখনক চৰকাৰে হাতত লৈছে আৰু এই মাইজান ৱেটলেণ্ডখন ক'ত অৱস্থিত দিছ ৱাজ চিটুৱেটেড ইন ডিব্ৰুগড় মাইজান বিল ইজ লোকেটেড ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট Eastern Assam, just few kilometers from the Dibrugarh town, and it is directly connected to Brahmaputra River, enhancing its role to flood water regulation. Hey karne sarkare ekhon flood water jate regulation koribo pare ba flood water khini divert koribo pare tar karne Maijan bill to eta prokolpo hatot loise. কিছুমান ইয়াত আমি অলৰেডি আমি বেলেগ বেলেগ ক্লাছত আমি চাইছোঁ মাইজান বিল কিহৰ কাৰণে মাইজান যিখন ৱেটলেণ্ড এইটো কিহৰ কাৰণে ছিগনিফিকেঞ্চ 54 স্পেচিছ অফ ফিছ আছে মাইগ্ৰেটৰী বাৰ্ডছ এইবিলাক বিভিন্ন ধৰণৰ বায়'ডাইভাৰ্চিটিকেল আমি ছিগনিফিকেঞ্চ মাইজান বিলত আছে আৰু যদি আমি যদি চাওঁ গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ কি আছাম হেজ আইডেণ্টিফাই 16 ৱেটলেণ্ড ইন ফ্লাড প্ৰন ডিষ্ট্ৰিক্ট ফৰ দ্য ৰেষ্টৰেশ্যনছ দ্য ষ্টেট প্লান টু ছিক ছাপৰ্ট ফ্ৰম নেশ্যনেল মিটিগেশ্যন ফাণ্ড ফৰ ৱেটলেণ্ড ৰিজুভিনেশ্যন এণ্ড ৰেষ্টৰেশ্যনছ aim to flood and erosion control by diverting accessing water from Brahmaputra, biodiversity conservation and development of ecotourism and bird watching. যিটো আমাৰ মাইজান বিলত কিয় নিউজত আছিল কাৰণ চৰকাৰে ব্ৰহ্মপুত্ৰ ৰিভাৰ যিখিনি পানী এক্সেছিভ পানীখিনি ডাইভাৰ্ট কৰাৰ কথা কৈছে ৱেটলেণ্ড ৰেষ্ট'ৰৰ কথা কৈছে ইয়াত ইক'টুৰিজম বঢ়োৱাৰ কথা কৈছে সেইকাৰণে দিছ টপিক ৱাজ দিছ ৱেটলেণ্ড ইজ ইন নিউজ তো আমি মনত ৰাখিম যে মাইজান ৱেটলেণ্ড ক'ত আছে ডিব্ৰুগড়ত অৱস্থিত আৰু যদি আমি ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ যদি এটা ডিষ্ট্ৰিক্ট এজ এ গ্লেন্স আমাৰ এটা PDF আছে বা আমি বনাই থৈছোঁ যেন আমাৰ সেইটোত কোনখন ডিষ্ট্ৰিক্টত কি ইম্পৰ্টেণ্ট আমি APSC পৰীক্ষাবিলাকত দেখা পাওঁ ডিষ্ট্ৰিক্টৰ ওপৰত প্ৰায় প্ৰশ্ন সোধে যোৱাবাৰো আহিছিল তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ওপৰত আহিছিলে কোলৰ ওপৰত সুধিছিলে এই প্ৰত্যেক বছৰে দুটা বা এটা কুৱেশ্যন থাকেই আমি ডিষ্ট্ৰিক্ট প্ৰফাইলটো চোৱাটো বহুত বেছি জড়িত যেনেকৈ ডিব্ৰুগড়ক টি চিটি বুলি কোৱা হয় ঠিক আছে তাৰপিছত এইটো ডিব্ৰুগড়ত বগীবিল ব্ৰিজ লোকেটেড হিয়াৰ ইণ্ডিয়াছ লংগেষ্ট ৰেল কাম ৰোড ব্ৰিজ around approximately 4.94 kilometers বা ইয়াত আমাৰ BPCL ইণ্ডাষ্ট্ৰী আছে লেপেটকেটাত তাৰপিছত ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক আছে জকাই বটানিকেল গাৰ্ডেন আছে এইখিনি এবাৰ তোমালোকে পঢ়ি ল'বা ডিব্ৰুগড়ত কি ইম্পৰ্টেণ্ট বা কি হিষ্টৰিকেল প্লেচ যদি হিষ্টৰিকেল প্লেচৰ আমি কথা কওঁ ৰাইডংগা দৌল আছে বা হিষ্টৰিকেল প্লেচেই হওক বা বহুত বেছি এখন ইণ্ডাষ্ট্ৰিয়েল টাউনো বুলি আমি ক'ব পাৰিম আমি তিনিচুকীয়া ডিব্ৰুগড়বিলাক ইণ্ডাষ্ট্ৰিয়েল টাউন কাৰণ কিয়নো ডিব্ৰুগড় যিটো হয় ডিব্ৰুগড় টিৰ কাৰণে বহুত ফেমাছ ডিব্ৰুগড় কোৱা হয় টি কেপিটেল অফ ইণ্ডিয়া এই প্ৰশ্নটো সুধিছিলে APSC 2020ত তো এনেকুৱা ধৰণৰ যিখিনি ইয়াত ফেক্সুৱেল ইনফৰমেশ্যন আছে সেই ফেক্সুৱেল ইনফৰমেশ্যনখিনি তোমালোকে একবাৰ পঢ়ি ল'বা কোনখিনি ডিষ্ট্ৰিক্ট কানেক্ট কৰে নৰ্থত ধেমাজি ডিষ্ট্ৰিক্টক কানেক্ট কৰে ছাউথত অৰুণাচল প্ৰদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে ইষ্টত তিনিচুকীয়া ডিষ্ট্ৰিক্ট ৱেষ্টত শিৱসাগৰ ডিষ্ট্ৰিক্ট তো এই যিখিনি ডিষ্ট্ৰিক্ট এজ এ গ্লেন্স এই যিটো টপিকটো এইখিনি ফেক্সুৱেল ইনফৰমেশ্যনখিনি এবাৰ চাই ল'বা নেক্সট প্ৰশ্নটো নেক্সট আমাৰ টপিকটো হৈছে কুমাৰ ভাস্কৰ বৰ্মাৰ সেতু সেট টু ট্ৰান্সফৰ্ম গুৱাহাটী নৰ্থ গুৱাহাটী কানেক্টিভিটি দ্য প্ৰাইম মিনিষ্টাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইনাগুৰেট দ্য কুমাৰ ভাস্কৰ বৰ্মাৰ সেতু ডিউৰিং হিজ ভিজিট টু আছাম মাৰ্কিং দ্য মেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ মাইলষ্টন ইন দ্য নৰ্থ ইষ্ট আজি আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত আহিছে আৰু অসমত তেখেতে বিভিন্ন প্ৰকল্প বা বিভিন্ন ইনিচিয়েটিভ বা বিভিন্ন তেখেতে আমাৰ বিভিন্ন ধৰণৰ প্ৰজেক্টখিনি তেখেতে ইনাগুৰেট কৰিব যেনেকৈ আমাৰ মৰাণত যিটো আমাৰ হাইৱে এয়াৰক্ৰাফ্ট লেণ্ডিং যিটো হাইৱে সেইটো তেখেতে ইনগ্ৰেট কৰিলে আমাৰ কুমাৰ ভাস্কৰ যিখন সেতু যিটো গুৱাহাটী নৰ্থ গুৱাহাটী যিটো কানেকশ্যন হ'ব মাছখোৱাৰ পৰা নৰ্থ গুৱাহাটীলৈকে সেই ব্ৰিজখন নামাকৰণ কৰা হৈছে এজন হিষ্টৰিকেল ফিগাৰ বৰ্মন ডাইনেষ্টিৰ শেষৰ ৰজাজন কুমাৰ ভাস্কৰ বৰ্মন তেখেতক এইবিলাক আমি হিষ্ট্ৰী ক্লাছত কৈছোঁ কুমাৰ বুলি কিয় কোৱা হয় কাৰণ তেখেত আনমেৰিড আছিলে আৰু বহুত য়ং বয়সত তেখেতে ৰজা হৈছিলে আমি কুমাৰ ভাস্কৰ বৰ্মনৰ বিষয়ে আমি বহুতখিনি বস্তু হিষ্ট্ৰীত পঢ়িছোঁ তেখেতৰ আৰু হৰ্ষবৰ্ধনৰ এলায়েন্স তেখেতৰ সময়তে ফেমাছ ৰেচপেক্টেড চাইনিজ পিলগ্ৰিম হিউৱেন চাং অসমত ভিজিট কৰিছিলে এই গোটেইখিনি কথা আমি বেছিক ক্লাছত হিষ্ট্ৰী ক্লাছত আমি চাইছোঁ এতিয়া আমি এই ব্ৰিজখনৰ বিষয়ে অলপমান চাওঁ কুমাৰ ভাস্কৰ বৰ্মন সেতু ইজ এ 6 লেন এক্সট্ৰা ড'জ ব্ৰিজ অভাৰ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ
It connect Guwahati with North Guwahati, forming a part of 8.4 kilometer long connectivity corridor. A total connectivity to bridge con around 1.5 kilometer hoy. Kino jitu entire jitu connectivity jitu overbridge ba jikini gute rasta to stretch to hoise 8.4 kilometer. And length of the main bridge, jikon main bridge or length hekhon hoise 1.24 kilometer. Etu facts monot rakhiba. Jen Kumar Bhaskar Varma jikon hetu tar main jitu length kiman hoise 1.24 kilometer. It is the largest river project undertaken by Assam Public Work Department. ঠিক আছে PWD ডিপাৰ্টমেণ্টৰ এটা সবতকে অসমৰ PWD ডিপাৰ্টমেণ্টে এই আমাৰ এই প্ৰজেক্ট বনোৱা এই যেটো আমাৰ এই কুমাৰ ভাস্কৰ বৰ্মন খেতু বনোৱা কামটো তেখেতসকলে কৰিছে ইট ইজ প্ৰিমিয়াৰলি ফাইনেন্সড বাই ব্ৰিক্স নিউ ডেভেলপমেণ্ট বেংকছ তো এইকেইটা ফেক্সুৱেল বস্তু আমাৰ মনত ৰাখিবা যিখন কুমাৰ ভাস্কৰ বৰ্মন যেটো খেতু ইট কানেক্ট গুৱাহাটী এণ্ড নৰ্থ গুৱাহাটী আৰু এই ব্ৰিজখনৰ লেংথ বা দৈৰ্ঘ্য হৈছে 1.24 কিলোমিটাৰ এই ব্ৰিজখন নামাকৰণ কৰা হৈছে এজন হিষ্টৰিকেল ক্যাৰেক্টাৰ আমাৰ হিষ্টৰিকেল পাৰ্সন বৰ্মন ডাইনেষ্টিৰ শেষৰজন ৰজা কুমাৰ ভাস্কৰ বৰ্মনৰ নামেৰে নামাকৰণ কৰা হৈছে আৰু এই ব্ৰিজখন বনোৱাৰ যেটো প্ৰকল্প যেটো কাম লৈছে অসম পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্ট PWD ডিপাৰ্টমেণ্ট অফ আসাম আৰু এই ব্ৰিজখন বনাবৰ কাৰণে যি পইচা ফাইনেন্স কৰিছে ইট ওয়াজ ফাইনেন্সড বাই ব্ৰিক্স নিউ ডেভেলপমেণ্ট বেংক এতিয়া আমাৰ ট্ৰেভেল টাইম ৰিডিউস ফ্ৰম লং ফেৰী এণ্ড ব্ৰিজ ডিপেণ্ডেণ্ট commutes to around 7 minutes around 7-10 মিনিট আমাৰ সময়ত বাছি যাব বা যিখিনি আমাৰ ফেৰী আমাৰ যিখিনি ভটভটি চলে তাত যিখিনি আমাৰ কেজুৱেলিটিছৰ ফলত বহুতখিনি মানুহৰ মৃত্যু হয় ব্ৰহ্মপুত্ৰত পৰি এইবিলাক আমাৰ কেজুৱেলিটিৰ ফলত আমি বাচিবলৈ সক্ষম হ'ম এইখন যদি আমি চাওঁ এইখন আজি আৰ্টিকেলত আমাৰ নিউজ পেপাৰত আহিছিলে টোটেল প্ৰজেক্ট কষ্ট 3000 crore length of the bridge 1.24 kilometer width of the main bridge 33 meter length of the flyover 2.86 kilometer length of approach road 3.65 kilometer এনেকা টোটাল কৰি যদি গুটেই মেইন যেটো স্ট্ৰেচ হেতু 8.something kilometer হয় কি ফিচাৰ্স পেন্ডুলাম বিয়াৰিংছ লগাইছে যেটো আমাৰ তো অসমত এটা সেসমোলজিক্যালি এক্টিভ এৰিয়া হয় তো এইখিনি দিস আর দা ফিচাৰ্স আৰু কি বেনিফিটস ওভাৰঅল ডেভেলপমেন্ট অফ ষ্টেট ক্যাপিটেল ৰিজন flip to develop the North Guwahati as a twin city easy access of key national institutions and cultural landmarks located in North Guwahati. North Guwahati বহুত খিনি আমাৰ যেনেকা IIT আছে IIM আছে AIMS আছে তো আমি ইয়াৰ ফলত আমাৰ যাবলে আমাৰ বেছি কানেক্টিভিটিৰ ক্ষেত্ৰত বহুত এটা বুষ্ট হ'ব ঠিক আছে তো দ্যাটস অল ফৰ টুডে থ্যাংক ইউ